নমস্কাৰ অসমীয়া পাকঘৰৰ আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে কুশলে আছে ভগৱানক প্ৰাৰ্থনা কৰিছোঁ সকলোকে যাতে ভালে কুশলে ৰাখে আজি আমাৰ অসমীয়া পাকঘৰৰ যুৱতীসকল লৈ যাবলৈ ওলাইছোঁ এটা অনুষ্ঠানলৈ অনুষ্ঠানটো আছে শিৱসাগৰত আৰু যিসকলে নতুনকৈ চাই আছে সেইসকলক জনাওঁ যে অসমীয়া পাকঘৰ হৈছে এটা কেটাৰিং আৰু ৰন্ধন গোট আৰু লগতে এটা ইভেণ্ট অৰ্গেনাইজাৰ গ্ৰুপ যি বিয়া সবাহ যিকোনো অনুষ্ঠানত খাদ্য পৰিৱেশন লগতে ৰন্ধন আৰু বিভিন্ন ধৰণৰ সেৱা কাৰ্য আগবঢ়াই আছে আজি এয়া যুৱতীসকল দেখিছে সম্পূৰ্ণ অসমীয়া সাজ পোছাকত এয়া আমি ওলাই আহিছোঁ আজি শিৱসাগৰলৈ এয়া হৈছে অসমীয়া আচলতে সহজ সল যুৱতী আৰু এওঁলোকে লাজ নকৰে ভয় নকৰে কৰ্ম কৰি যাবলৈ তেওঁলোকে এয়া কৰ্ম কৰি খাইছে বিয়া সবাহ বা অন্যান্য অনুষ্ঠানত খাদ্য পৰিৱেশনৰ যোগেদি ইয়াত কোন কোন আছে মই জনাম অলপ সময়ৰ পাছত এয়া আমি আজি প্ৰায় বাৰগৰাকী যুৱতী এই অনুষ্ঠানলৈ আহিছোঁ আৰু আপোনালোকে এই যুৱতীসকলক ছাপৰ্ট কৰি যাব এই হাঁহিমুখীয়া সহজ সৰল যুৱতীসকলৰ কৰ্মক আপোনালোকে সদায় সহযোগ কৰি যাব এনেকৈ আগবাঢ়ি গৈছে তেওঁলোক আৰু লগতে আন দহজনকো লৈ আহিছে আৰু এয়া যুৱকসকলে নিজৰ প্ৰাৰম্ভিক কামসমূহ তেওঁলোকে কৰিছে আৰু এয়া যুৱতীসকল ওলাই আহিলে বাৰলৈ বাৰ মানে মদৰ বাৰ নহয় দেই এখন কফিবাৰহে আৰু ইয়াত আচলতে তেওঁলোকে চাহ খাবলৈ আহিছে আৰু এয়া চাহ খাই উঠি এয়া তেওঁলোকে গৃহস্থ ঘৰত সোমোৱাৰ আগতে এয়া ভিডিঅ' আৰু ফটো কৰি লৈছোঁ ফটো তুলি লৈছোঁ আৰু সন্ধিয়া সময়ৰ পাছতে যিহেতু অনুষ্ঠান আৰম্ভ হ'ব সেয়েহে যুৱতীসকলে এইবাৰ সোমাই গৈছে অনুষ্ঠান গৃহৰ মাজলৈ আৰু এয়া প্ৰকৃতি প্ৰকৃতিয়ে লাজ লাজকৈ এয়া খাদ্যগৃহৰ ভিতৰলৈ সোমাই আহিছে আৰু এবাৰ যুৱতীসকলেও নিজৰ কাম কৰিবলৈ সাজু হৈ গ'ল তেওঁলোকেও এয়া নিজৰ বস্তুসমূহ প্ৰস্তুতি কৰি লৈছে সামগ্ৰীসমূহ তেওঁলোকে সজাই লৈছে এয়া বুফে চেটসমূহ আৰু এয়া চাহ দিয়া দুগৰাকী যুৱতীয়ে এয়া চাহ দি আছে তেওঁলোকে পকৰী এয়া মিঠাই আৰু এয়া চীজ বল দিছে অতিথিক আৰু অতিথিসকলেও ইতিমধ্যে আহিবলৈ আৰম্ভ কৰিছে যুৱতীসকলে চাহ দি আছে অতিথিসকলক খন্তেক সময়ৰ পাছতে খাদ্য পৰিৱেশন হ'ব আৰু এয়া খাদ্য পৰিৱেশন ইতিমধ্যে আৰম্ভ হৈছে সুন্দৰ সুন্দৰ ফেচেটত এয়া সুন্দৰী যুৱতীসকলে খাদ্য পৰিৱেশন কৰি আছে আজি খাদ্যত নিৰামিষ স্পেচিয়েল খাদ্য আছে আজি খাদ্যত কি কি আছে চাওঁ আহক আজি অসমীয়া পাকঘৰৰ ৰান্ধনীয়ে ৰন্ধা নহয় আজি গৃহস্থই নিজেই ব্যৱস্থা কৰিছে ৰান্ধনী আমি কেৱল পৰিৱেশনহে কৰিছোঁ ইয়াত প্লেটসমূহ সজাই ৰখা হৈছে আৰু ইয়াত নিমখ জলকীয়া এয়া নেমু আৰু এয়া পাপৰ বাদাম আৰু এয়া ৰঙালাও ফ্ৰাই আৰু আনফালে এয়া ৰাছিয়ান চালাড আৰু এয়া প্ৰথমগৰাকী যুৱতী এয়া কৃষ্টিনা কৃষ্টিনাই এয়া মিচিকি হাঁহি মাৰি দি আছে এয়া তন্দুৰী নান আৰু এয়া কৃষ্টিনা আনটো পাত্ৰত এয়া দি আছে পোলাও ভেজ পোলাও এয়া প্ৰকৃতি মানে আমাৰ গেছ চিলিণ্ডাৰ তাই দি আছে এয়া ভাত আৰু এয়া খোলালি ৰাজহুৱা খোলালি তাই দি আছে এয়া মগু আৰু মিক্সড ডাল দাইল আৰু এয়া ৰিঞ্জুমণি ৰিঞ্জুমণি দি আছে এয়া ব্ৰকলি বিন্ছ গাজৰ আদিৰ শুকান চব্জি আৰু এয়া বৰষা বৰষাই এয়া দি আছে আলু কফটা আৰু এয়া শ্যামলি শ্যামলিমাহ তাই দি আছে এয়া মাছৰুম মাছৰুমকাৰী দিছে মচলাদাৰ আৰু এয়া নুৰ্চি এয়া নুৰ্চিয়ে দি আছে এয়া চাপ চয়া চাপ এয়া চয়া চাব মানে আমাৰ নিৰামিষ মাংস আকৌ আৰু এয়া পিংকি পিংকিয়ে এয়া দি আছে এয়া তাই কি দিছে এয়া পনীৰ এয়া পালক পনীৰ দি আছে তাই আৰু এয়া হ'ল ৰাবৰি আৰু জেলেপী সৰু সৰু ধুনীয়া ধুনীয়া জেলেপী দেখিছে আৰু এইফালে দি আছে এয়া গাজৰৰ মোগ হালোৱা মগু হালোৱা আৰু এয়া যুৱতীসকলে এয়া ব্যস্ত হৈ পৰিছে অতিথিসকলক খাদ্য দি আছে ধোঁৱা বুলি থকা গৰম গৰম ভাত চবজি এয়া অতিথিসকলে তেওঁলোকে অতি সুস্বাদু হৈছে বুলি জনাইছে আৰু এয়া যুৱতীসকলে খাদ্য পৰিৱেশন কৰি আছে আচলতে এইটো এটা অন্নপ্ৰসন্ন অনুষ্ঠান অন্নপ্ৰসন্ন অনুষ্ঠান হয় এয়া আৰু আৰু এয়া ভিৰ আৰম্ভ হ'বলৈ লৈছে যিহেতু প্ৰায় পাছবেলা হ'বলৈ হ'ল সেয়েহে ভিৰ হৈছে আৰু এয়া অতিথিসকলে এয়া খাদ্য গ্ৰহণ কৰি আছে যুৱতীসকলৰ পৰা আৰু খাই ভাল পাইছে বুলিও জনাইছে এইবাৰ মই অলপ সহায় কৰি দিওঁ বুলি আহিলোঁ প্লেটসমূহ অকণমান মচি দিছোঁ যিহেতু যুৱক যুৱতীসকল সকলো ব্যস্ত হৈ পৰিছে আৰু সেয়েহে ভাবিলোঁ অলপ সময় তেওঁলোকক সহায় কৰি দিওঁ আৰু এয়া যুৱতীসকলে খাদ্য পৰিৱেশন কৰি আছে আৰু এইবাৰ দেখিছে সুন্দৰ সুন্দৰ এয়া পুলিচ আহিছে মানে আমাৰ পুলিচ বিভাগত চাকৰি কৰা এয়া লোকসকল আহিছে বিষয়াসকল তেওঁলোকে এয়া খাদ্য পৰিৱেশন কৰি আছে খাদ্য আচলতে গ্ৰহণ কৰি আছে পৰিৱেশন নহয় আমাৰ যুৱতীসকলে পৰিৱেশন কৰি আছে তেওঁলোকে খাদ্য গ্ৰহণ কৰি আছে প্ৰায় গধূলি হওঁ হওঁ হ'ল আৰু এতিয়াও খাদ্য পৰিৱেশন চলি আছে এইবাৰ সন্ধিয়া হ'বলৈ হ'ল আৰু যথেষ্ট মানুহৰ ভিৰ কমি গ'ল এয়া যুৱতীসকলে এতিয়া সময় পাই এয়া খাবলৈ বুলি আহিছে তেওঁলোকে কি থৈ এইটো

আৰু এইবাৰ আহিলোঁ তলাতল ঘৰৰ ওচৰত থকা জুইহাল ৰেষ্টুৰেণ্টখনলৈ আচলতে মই বইল খাওঁ যে সেয়েহে আহিলোঁ ইয়াত খাবলৈ আৰু আৰিফেও খোৱা নাছিল একো সেয়েহে সি আৰু মই আহিলোঁ খাবলৈ আৰু দেখিছে কি ধুনীয়া সুন্দৰ যি ৰেষ্টুৰেণ্ট হয় জুইহাল ৰেষ্টুৰেণ্ট আৰু এয়া শিৱসাগৰ নগৰতে আছে মই ল'লোঁ টোপোলা ভাত আৰু আনফালে বিভিন্ন ধৰণৰ দিছে এয়া মগু দাইল দিছে এয়া আলু পিটিকা দিছে সুন্দৰ আৰু এয়া কচু আৰু এয়া মাটি দালি এয়া বইল চবজি আৰু এয়া কলডিল ভাজি আৰু এয়া আৰিফলে লৈছে কুকুৰা মাংস আৰু মই বইলেই খালোঁ আৰু এয়া আহি দেখিলোঁ যুৱতীসকল বহি আছে যিহেতু অনুষ্ঠান প্ৰায় শেষ হ'লেই দুই এজনহে খাই আছে

আৰু এয়া অনুষ্ঠানৰ অন্তিম পৰ্যায় পাইছোগৈ এয়া গৃহস্থ ঘৰৰ মানুহে এয়া খাবলৈ বুলি লৈছে আৰু তাৰ লগতে আমাৰ যুৱতীসকলেও লৈছে এয়া খাবলৈ শেষবাৰৰ বাবে মানে ঘৰত গৈ যিহেতু দেৰিও হ'ল ন বাজি ন বাজিবৰ হ'ল সেইকাৰণে খাই লৈছে তেওঁলোকে তোমাক মই ধুনীয়া বুলি নাই কোৱা যাওঁ ধৰক ক'বলৈ কোৱা আকৌ ভাল লাগে অনুষ্ঠান কৰি যেতিয়া গৃহস্থ মৰম পাওঁ বহুত ভাল লাগে যেতিয়া কয় তোমালোকৰ বহুত ভাল লাগিলে সঁচাকৈ ভাল লাগে সেইটোৱে আচলতে আমি বিচাৰোঁ পইচাৰো মূল্যও সেয়া দেখিব নোৱাৰে কিছুমান গৃহস্থৰ ব্যৱহাৰ ইমান ভাল লাগে অন্তৰত থাকি যায় আৰু আমি ভগৱানক প্ৰাৰ্থনা কৰোঁ তেওঁলোকক যাতে ভগৱানে মংগল কৰা কিন্তু কেতিয়াবা কিছুমান ক্ষেত্ৰত কিছুমান গৃহস্থ হ'ল এইবিলাক নকওঁ মাতি